নতুন এটি ভিডিঅ' লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকক দেখাবলৈ গৈ আছোঁ এযোৰ মেখেলা চাদৰৰ আনবক্সিং ভিডিঅ' আৰু এইযোৰ হৈছে পিয়ৰ টচ মুগাৰ মেখেলা চাদৰ হয় চাওক এইযোৰ মই আপোনালোকক দেখাই দিছোঁ স্ক্ৰীনত এইযোৰ হৈছে পিয়ৰ টচ মুগাৰ মেখেলা চাদৰ হয় জোৰা হয় এইযোৰ আপোনালোকে ব্লাউজ পিচ সাইড পাৰি লগতে মেখেলা সকলোবিলাক আপোনালোকে এ টু জেড পাই যাব দাম হৈছিলে এইযোৰৰ দাম ৬,২০০ টকা ঠিক আছে সো এইযোৰ অনলাইন পেমেন্ট কৰি অৰ্ডাৰ কৰা হৈছিল আৰু এইযোৰ চাওক কেনেকুৱা আহিছে কি কথা এই ভিডিঅ'টো আনবক্সিং ভিডিঅ'টোত আপোনালোকে চাব পাৰিব ধুনীয়াকৈ কাপোৰযোৰ খুবেই ধুনীয়া আহিছে আৰু চাওক পিয়ৰ টচ মুগা মেখেলা চাদৰ জোৰা হয় এইযোৰ দাম হৈছে মাত্ৰ ৬,২০০ টকা অসমৰ ভিতৰত লৈছে যিহেতু অনলাইন এক্সট্ৰা শিপিং চাৰ্জ দিব লগা নহল অসমৰ বাহিৰত যদি অৰ্ডাৰ কৰা হলে তেতিয়া এক্সট্ৰা শিপিং চাৰ্জ দিব লগা হল ঠিক আছে তো এইযোৰ চাওক এইযোৰ পিয়ৰ টচ মুগাৰ মেখেলা চাদৰ আনবক্সিং ভিডিঅ' আপোনালোকক দেখাম গতিকে ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু যিসকল নেকি মোৰ চেনেলটোত নতুনকৈ আহিছে সো চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকন দবাওলটো প্ৰেছ কৰি দিব যেতিয়া নেকি এনেকুৱা মই কাপোৰৰ কালেকশ্যনৰ ভিডিঅ' দিওঁ সো পোনপ্ৰথমে আপোনালোকে চাব লাগিব ঠিক আছে তেন্তে আপোনালোকক আজি মই আপোনালোকক দেখাবলৈ গৈছোঁ পিয়ৰ টচ মুগা মেখেলা চাদৰ জোৰা আনবক্সিং ভিডিঅ' সো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু চাই কেনেকুৱা পায় প্লিজ জনাবলৈ নাপাহৰিব ঠিক আছে তেন্তে বন্ধুসকল আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আনবক্সিং ভিডিঅ' চাই আপোনালোকে কেনেকুৱা পালে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু এই কাপোৰ যদি আপোনালোকে ল'ব বিচাৰে সো মোক কন্টেক্ট কৰিব মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ নাম্বাৰটো দি দিছোঁ তাত গৈ আপোনালোকে মোক কন্টেক্ট কৰিব তেতিয়া আপোনালোকে এই কাপোৰযোৰ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব যদি অৰ্ডাৰ কৰিম বুলি ভাবিছে ঠিক আছে আৰু অনলাইন পেমেন্ট হ'ব কেছ অন ডেলিভাৰী এভেইলেবল নাই তো যিসকল নেকি ল'ম বুলি ভাবিছে সো কন্টেক্ট কৰিব ঠিক আছে সো আজিৰ ভিডিঅ'টো ইমান আছিল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে প্লিজ কমেণ্ট কৰি জনাব লগতে চেনেলটো যদি আপোনালোকে নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰা তেন্তে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকন দবাওলটো প্ৰেছ কৰি দিব যেতিয়া নেকি এনেকুৱা মই কাপোৰৰ কালেকশ্যনৰ ভিডিঅ' দিওঁ সো পোনপ্ৰথমে আপোনালোকে চাবলৈ পাব ঠিক আছে তেন্তে আপোনালোকে আজিলৈ ইমানেই পুনৰ নতুন ভিডিঅ' সৈতে মই আপোনালোকক পাম বাই